গৰেহাগী যিখন বিহু তেওঁলোকে এটা খুব ভাল কাম কৰি দেখুৱালে আৰু যিখিনি কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ দুজন কৃষকক এইবাৰ তেওঁলোকে খুব ধুনীয়াকৈ মঞ্চলৈ আনি সম্বৰ্ধনা জনালে শুভেচ্ছা জনালে আৰু উৎসাহ যোগালে আৰু সেই দুয়োজন কৃষক মোৰ লগত উপস্থিত আছে নমস্কাৰ জনাইছোঁ আপোনাক আপোনাৰ নামটো নক'লে মোক মোৰ নাম শ্ৰীনিধন মৰা কেনেকুৱা লাগিছে মানে আমাৰ বিহুটো হৈছে কৃষিজীৱী আৰু খেতিয়ক থাকিলে আমাৰ বিহু থাকিব ভাল লাগিল যে এখন ব্যতিক্ৰমী বিহু আপোনালোকে ইয়াত আনিলে আপোনালোকক শুভেচ্ছা জনালে আৰু খেতিয়ক থাকিলেহে আমি থাকিব পাৰিম ভাল লাগিল আমাৰো আৰু বিশেষকৈ খেতিৰ ওপৰতে জড়িত আমাৰ বিহুটো আৰু খেতিৰ ওপৰতে বিহুটো জড়িত তেতিয়া মানে আমাৰ আজি কিছুমান কথা আমি আজি পাহৰি গৈছোঁ হয় যেনে আমাৰ বিহু বিহু আজি আমাৰ প্ৰথমে আহে গৰু বিহু সেইখিনি জানো আপোনালোকৰ কেনেকুৱা লাগিল ভাল লাগিল খুব সুন্দৰ লাগিছে বিশেষকৈ এইকণ সন্মান দিয়াৰ কাৰণে আজি মোৰ খুব সুন্দৰ লাগিল অভিনয়ো কৰে মোৰ এইটো ভাল লাগিল আৰু এগৰাকী কৃষকক গড়ে হাগীত খুব ধুনীয়াকৈ শুভেচ্ছা জনোৱা হ'ল তেওঁলোকক উৎসাহ জনোৱা হ'ল এইটো ব্যতিক্ৰমে মই সেইকাৰণে দেখুৱাব বিচাৰিছোঁ প্ৰত্যেকখন অসমৰ মঞ্চত যদি এজন এজন কৃষকক মাতি আনি শুভেচ্ছা দিয়া হয় উৎসাহ দিয়া হয় ভাল লাগিব তেওঁলোকৰ আপোনাৰ কেনেকুৱা লাগিল আৰু নামটো এবাৰ কওক আপোনাক মোৰ নাম শ্ৰী শৰত বৰা কৃষিৰ লগত জড়িত মই বিশেষকৈ আজি এনেকৈ মাতি আনি আমাক কেনেকুৱাকৈ সম্ভাষণ জনোৱাৰ বাবে আমি বৰ নথৈ আনন্দিত হৈছোঁ আৰু প্ৰতিটো বছৰত বেলেগ বেলেগ খেতি কৰি থাকে হয় আমি ধানেই নকৰে ধানেই নকৰোঁ অকল বান খেতিও বাকী হেৰি খেতি মণিসৰি খেতিও এইবিলাকো কৰোঁ ধন্যবাদ ভাল লাগিল অশেষ ধন্যবাদ আপোনালোক দুজন এইটো এটা দৃশ্য মই আপোনালোকলৈ ঠেলি দিব বিচাৰিছোঁ বা জনাব বিচাৰিছোঁ মই ইয়াত আদৰ্শ গাঁৱৰ কথা কোৱা হৈছে আহ তাৰ আগতে বিহুৰ সকলোকে ওলগ জনালোঁ মোৰ এইবাৰ গৌৰা গৌৰৰৱিত যে এইবাৰ মোক প্ৰ আপোনালোকৰ আশীৰ্বাদত প্ৰায় পঁচিশখনমান বিহুত দুআষাৰ কবলৈ মাতিছে এতিয়ালৈকে পঁচিছখনমান হৈছে গতিকে এই ঘূৰি থাকোতে ঘূৰি থাকোতে বহুত অভিজ্ঞতাও হৈছে নতুন কথা শিকিছোঁ আৰু লগতে বহুত ভুলবিলাক দেখুৱাই দিয়াৰো চেষ্টা কৰিছো কৰবাত ক'ৰবাত আৰু ভাল বিলাক মুখৰ আগত কবলৈও চেষ্টা কৰিছো কাৰণ সাংবাদিক হলে ভালক ভাল আৰু বেয়াক বেয়া বুলি কোৱাৰ এটা সৎসাহস লাগে আৰু সেই সাহসখিনি ইতিমধ্যেই যুগুতাইছো বা কৰি গৈছো ইয়াত দিয়া হল মোৰ অফিচত মোৰ কাৰ্যালয়ত শ প্ৰশংসা পত্ৰ পৰি আছে আজিলৈকে মই যদি কওঁ প্ৰথমখন প্ৰশংসা পত্ৰ যিখন প্ৰশংসা পত্ৰত গাঁওখনৰ বিষয়ে লিখা আছে এইটো খুব বেছি ডাঙৰ কথা ইমানেই প্ৰশংসা পত্ৰ আছে মোক থবলৈ জেগা নোহোৱা হৈছে তাত মোৰ বিষয়ে কিবা কিবি বাৰু আছে নেকি কিন্তু এইখন মই প্ৰথমখন প্ৰশংসা পত্ৰ পালো যিখন প্ৰশংসা পত্ৰত নিজৰ গাঁওখনৰ বিষয়ে ৰাইজে গৌৰৱেৰে তাত লিখি দিছে আৰু এইখন মই অফিচত মই সদায় দেখাকে ৰাখি থম আৰু কোনোবা যদি আহি কয় প্ৰশংসা পত্ৰ দিয়ক তেতিয়া মই কম যে আপোনালোকৰ গাঁওখনৰ বিষয়ে লিখি দিয়ক মোৰ ভাল লাগিব এক নম্বৰ আদৰ্শ দুই নম্বৰ আদৰ্শ মোৰ অথনিৰ পৰা চকুত পৰি আছে সেইটো হৈছে যেতিয়া গামোচাখন লৈ অহা হৈছে গামোচাখন এখন শৰাইত লৈ আহিছে তেওঁলোকে ক'ৰবাত দেখিছো আনিব গামোচাখন চেলেং চাদৰখন বহুত বহুত ধন্যবাদ গড়ে হাগ ৰাইজক যে তেওঁলোকে প্ৰত্য়েকখন গামোচা তেওঁলোকে এখন জাপিত এটা এটা বতাহ লৈ আহিছে চেণ্ডেলযোৰ খুলি পেলাই ডিঙিত গামোচাখন দিছে সেৱা জনাইছে জ্যেষ্ঠজনক ইয়াতকে আদৰ্শ গাঁৱৰ যুৱক যুৱতীক আৰু কি ক'ম তিনি নম্বৰ আদৰ্শ যদি মই কওঁ বহু অনুষ্ঠানত গ'লো ৰাইজে ভাষণ কেতিয়াও নুশুনে কিন্তু শুনিব লাগে মই ভাবোঁ কাৰণ এখন মিটিং এখন ভাষণ বা এটা অনুষ্ঠানৰ পৰাই বহুত বহুত অনুষ্ঠানৰ জন্ম হয় ভাল ভাল চিন্তা হয় ইমান ধুনীয়াকৈ বহি থকা ৰাইজ মই দেখা নাই এটা হাত চাপৰি দিয়ক নিজৰ কাৰণে তিনিটা ক'লো চাৰি নম্বৰ চাৰি নম্বৰ কথাটো মই অনুভৱ কৰিছোঁ আহি পেলাই মই কালি ক'ৰবাত ৰাতি শুই থাকোতে সপোন দেখিছিলো যে মই কাইলৈ এখন মিটিঙত যাম বিহু মেলাত যাম মুখ্য অতিথি হিচাপে বা আমন্ত্ৰিত অতিথি হিচাপে মাতিব কাষতে এটা নামঘৰ থাকিব ৰাইজ কাষত বহি থাকিব একদম দেখা সপোনটো মই আহি পেলাই লগে লগে পূৰণ হৈছে নিচিনা মোৰ এটা অনুভৱ হয় এই বৰ নামঘৰলৈ মোৰ ফালৰ পৰা সেৱা জনাইছো তাৰপিছত পাঁচ নম্বৰ আদৰ্শটো মই দেখিলোঁ ইয়াত সেইটো হৈছে এইবাৰ মই গৈ ফুৰিছো মঞ্চই মঞ্চই আমি খুব আলোচনা কৰোঁ মঞ্চ এখনত উঠি নতুন প্ৰজন্ম বেলেগ দিশে গৈছে মদ ভাং ড্ৰাগছ এইবিলাক সেৱন কৰিছে গোটখা সেৱন কৰিছে মই ইয়াত আহি অথনিৰ পৰা নটিছ কৰি আছো ইয়াত এখন তামোল পাণৰ দোকান নাই এতিয়ালৈকে পিছলে হয়তো বহিবও পাৰে ইয়াত এখন তামোল পাণৰ দোকান দেখা নাই গুটখাৰ পেকেট ওলমি ওলমি থকা এখন দোকান দেখা নাই মোৰ খুব ভাল লাগিল সেইকাৰণে চাগে এইখন আদৰ্শ গাঁও সেইটো কাৰণে হয়তো এইখন আদৰ্শ গাঁও হ'ব পাৰে আৰু সেইকাৰণে চাগে কোনোবা বিহু কমিটিৰ কোনোবা জ্যেষ্ঠই চাগে কৈছে বিহু বিহুৰ তলিৰ ওচৰত যাতে গোটখা তহঁতে বিক্ৰী নকৰিবি গোটখা বিক্ৰী কৰিব নোৱাৰিবি এনেকুৱা চাগে কোনোবাই নিৰ্দেশনা দিছে সেইকাৰণে এইখন আদৰ্শ গাঁও বুলি মোৰ অনুভৱ হৈছে বাৰু যি কি নহওক এই পাঁচটা মোৰ আদৰ্শ চকুৰ সন্মুখত আপোনালোকৰ সন্মুখত দেখা পালো মোৰ খুব বেছি ভাল লাগিছে আৰু এই কথাখিনি মই সমগ্ৰ অসমলৈ লৈ যাবলৈ চেষ্টা কৰিম মোৰ এই আলাস দেউতা এই নীলগত আছিলা ৰ কলিমতী কিলা এই কলিয়াব ৰহিলা অলপ গৰেহাগে বেলেগ চবতকে অলপ আদৰ্শ গাঁও সেইখিনিও দেখিলো কিবা এষাৰ কৈ দিওঁ হয় আমাৰ গৰাইহাগী গাঁওখন আদৰ্শ গৰাকী গাঁৱৰ খেতি খেতিৰ ওপৰতে বিশেষভাৱে জড়িত সকলো আমাৰ গাঁৱৰ নামঘৰ এভাগেই সকলো আমাৰ গৃহস্থীৰ সংখ্যা মানে সাতশ ঘৰ সাতশ ঘৰ মানুহৰ মাজত গৃহস্থীৰ সংখ্যা তেওঁলোকে একেলগে এখন গাঁও সংগঠনৰ তলত সকলো কাম আমাৰ গাঁও সংগঠনৰ তলতে হয় আৰু বিশেষভাৱে আমাৰ ৰঙালী বিহু উদযাপন আপোনাৰ ৰাস উদযাপন আৰু কৃষ্ণৰ জন্ম অষ্টমীভাগ একেলগে পাতে সকলোৱে সেইকাৰণে আমি আমাৰ গাঁওখনক লৈ সেইকাৰণে আমি গৌৰৱান্বিত আদৰ্শ গাঁও আৰু এই সকলোকে এবাৰ দেখালোঁ গৰৈহাগীৰ ইয়াৰ নতুন প্ৰজন্ম বিহু উদযাপন সমিতি সকলোৱে এইফালে ৰাইজক চাই লওক এবাৰ যথেষ্ট ৰাইজ আহিছে উপস্থিত হৈছে আৰু তেওঁলোকে বিহুৰ অনুষ্ঠান উপভোগ কৰিবৰ কাৰণে আহিছে আৰু আজি যিগৰাকী শিল্পীক ইয়াত আমন্ত্ৰণ কৰিছে তেওঁকো মই খেতিয়ক বুলিয়ে কওঁ তেওঁ হৈছে কুচুম কৈলাশ তেওঁ আহিছে কিছু সময়ৰ পিছতে তেওঁ গীত পৰিৱেশন কৰিব পৃথক আৰু সঁচাকৈ পৃথক গৰেহাগী আদৰ্শ গাঁও এইখন গৰে প্রাণ খুলি প্রাণ কথা পাতো আজি নতুন আর শোভা যাত্রা হক বাতলা ফেদে ভাব পদান জ্ঞান রকমান ভাব রাদান পদান জ্ঞান রকমান বাতলা করু আজি বাত

প্ৰাণ খুলি প্ৰাণৰে কথা পাতো নতুনৰ শুভযাত্ৰাক বাৰ্তালাপেদি ভৱৰা দান প্ৰদান জ্ঞান ভগৱান ভৱ ৰাদান